হেল্ল' এভৰু ওৱান এইফালে আকৌ মই দুপৰীয়া চাহ খাবলৈ পিঠা কৰিব লৈছোঁ দেই পিছে আপোনালোকে দুপৰীয়া চাহ খায় নে নেখে কমেণ্ট কৰিব মই পিছে বৰ বেছিকৈ চাহ নাখাওঁ কিন্তু কেতিয়াবা মন গ'লে খাওঁ মই নাখালেও পিছে মা দেউতা আৰু মানুহজনে খাই যে গতিকে তেওঁলোকৰ কাৰণেই মই সদায় যোগাৰ কৰি দিওঁ জানেনে এইফালে পিঠা লৈছোঁ পিঠা মানে আটা আটা পিঠা লৈছোঁ আৰু আটাবোৰ মই ধুনীয়াকৈ চেনি তেনি দি মিক্স কৰিলোঁ আৰু এফালে কেৰাহী পাতিলোঁ আৰু এইফালে দেখিছে নহয় আপোনালোকে পিঠাবোৰ কেৰাহীত দি আছোঁ গতিকে এনেকৈ চিম্পুলকৈ চাহ এটা মানে দুপৰীয়া সময়ত খালে এনেই ভাল লাগে দিয়কচোন চাহ খ অভ্যাসটো বৰ বেলেগ জানেনে যিহেতু অভ্যাস কৰি লোৱা হয় যদি নাখায় মানে অলপ গা মন ভাল নালাগে গতিকে যেতিয়া খাই দিয়া হয় ভাল লাগে আৰু হয়নে নহয় বাৰু এইফালে মোৰ পিঠা হ'বলৈ হৈছে বাৰু পিঠাবোৰ এইফালে হৈছেগৈ আৰু এফালে মই চাহো পাতি থৈছোঁ যিহেতু এতিয়া মায়ে আছে বাৰু দেউতাও নাছিলে মানুহজনে স্কুলৰ পৰা আহিবলৈও হৈছে গতিকে আহি চাহ খাব পৰাকৈ মই ৰেডি কৰি আছোঁ আৰু এইফালে মোৰ পিঠা পুৰিও হৈছে আৰু এইফালে মোৰ চাহো উতলিলে ধুনীয়াকৈ দেখিছেনে চাহৰ ৰংটো ইমান ভাল লাগিছে দেখিবলৈ নোখোৱা মানুহৰ কাৰণেও মানে খাওঁ খোৱা লাগি যাব এইফালে ইমান ধুনীয়া কালাৰ দিছে দেখিছেনে ভাবিছোঁ বৰ বেছি চাহ নাখাওঁ বাৰু গতিকে আপোনালোকে খাই নেখাই কমেণ্ট কৰিব এইফালে চাওকচোন বতৰটো মানে একদম মহিমা ধৰিব নোৱাৰি একদম মানে ঘপককৈ ৰ'দ দিয়ে ঘপককৈ বৰষুণ দিয়ে এতিয়া মানে বৰষুণ দি আছে জানেনে কি ক'ব আৰু বতৰৰ মহিমাই ধৰিব নোৱাৰি এনেকৈনো মানুহৰ মহিমাকো ধৰিব পৰিব নহয় জানো মানুহৰ মনটো যে বতৰ যেনেকৈ সলনি হৈ থাকে মানুহৰ মনো তেনেকৈ সলনি হৈ থাকে গতিকে ভিডিঅ'টো বৰ বেছি দীঘলীয়া নহয় আজিলৈ বাই